Hello everyone, স্বাগতম জনাইছো নতুন ভিডিঅ'লৈ। আজি আমি শিকিম ইনফিমাম এণ্ড সুপ্ৰিমাম অফ এ সেট হয় কি। সো তাৰ কাৰণে সেম এটা এক্সাম্পল লৈ লৈছো। সাপোজ এটা সেট আছে 1 2 3 4 5। এইটো এটা ফাইনাইট সেট আৰু ইয়াত আমি দেখিবলৈ পাইছো ইয়াৰ লোৱাৰ বাউণ্ডটো হ'ব 1 আৰু ইয়াৰ আপাৰ বাউণ্ডটো হ'ব 5। ঠিক আছে, আৰু সেইভাবে এটা বাউন্ডেড এবভও হয়, বাউন্ডেড বিলোও হয়, সেইকাৰণে এই সেটটো এটা বাউন্ডেড সেট। এতিয়া আমি যদি চাওঁ ইয়াৰ এলিমেন্ট কেইটা 1 2 3 4 5, ইয়াৰ লোৱাৰ বাউণ্ড আমি জানো 1। ঠিক আছে, সো যদি ভালকে চাওঁ ইয়াৰ লোৱাৰ বাউণ্ড 0 হ'ব পাৰিব। তেনেকে এই সেটটোৰ কাৰণে লোৱাৰ বাউণ্ড -1 হ'ব পাৰিব, তেনেকে -2 হ'ব পাৰিব। আৰু যদি আমি আপাৰ বাউণ্ডলৈ চাওঁ এই সেটটোৰ আপাৰ বাউণ্ড যেনেকে 5, তেনেকে 6 ইয়াৰ এটা আপাৰ বাউণ্ড হ'ব পাৰিব, বা 7 ইয়াৰ এটা আপাৰ বাউণ্ড হ'ব পাৰিব। এতিয়া এই লোৱাৰ বাউণ্ড খিনি যিমানখিনি লোৱাৰ বাউণ্ড পাম, আমি সেই লোৱাৰ বাউণ্ড খিনি যদি আমি এটা সেট কনসিডাৰ কৰোঁ, ঠিক আছে, সেই লোৱাৰ বাউণ্ড সেটৰ আটাইতকৈ ডাঙৰ সংখ্যাটো, এই লোৱাৰ বাউণ্ড সেটৰ আটাইতকৈ ডাঙৰ সংখ্যাটো কি হয় 1। এই 1 টোক ক'ব গ্ৰেটেষ্ট লোৱাৰ বাউণ্ড, নাইবা এইটোক ক'ব ইনফিমাম। তেনেকে যিমানখিনি আমি এই সেটটোৰ কাৰণে আপাৰ বাউণ্ড পাম, সো সেইখিনি যদি আমি এটা সেট বুলি কওঁ, তেন্তে এই আপাৰ বাউণ্ড সেটটোৰ আটাইতকৈ সৰু মেম্বাৰটো, ইয়াৰ কাৰণে আছে 5। সো এই 5টোক ক'ব লোৱেষ্ট আপাৰ বাউণ্ড, নাইবা সুপ্ৰিমাম। ঠিক আছে, তো আই থিংক ইয়াৰ পৰা ক্লিয়াৰ হৈছে চাগে এটা সেটৰ সুপ্ৰিমাম কাক কয় বা কিয় কয়, আৰু এটা সেটৰ ইনফিমাম কাক কয় কিয় কয়, বা সুপ্ৰিমাম কাক কয় কিয় কয়। তো আই থিংক ক্লিয়াৰ হৈছে। আমি আৰু চাম, আৰু অলপ এক্সাম্পলৰ পৰা আমি চাওঁ, বুজি পাম আপাৰ বাউণ্ড কেনেকৈ হয়, আপাৰ বাউণ্ডটোৰ পৰা সুপ্ৰিমাম কেনেকৈ চায়। সো এতিয়া সুপ্ৰিমাম আৰু ইনফিমামটো আমি এখন টেবুলৰ সহায়ত বুজিবলৈ চেষ্টা কৰোঁ। আমি কিছুমান এক্সাম্পল লৈছোঁ। ফাৰ্ষ্ট এক্সাম্পল হৈছে আমি এটা ওপেন ইণ্টাৰভেল লৈছোঁ। সো ইয়াৰ আমি জানো আপাৰ বাউণ্ড হ'ব বি, লোৱাৰ বাউণ্ড হ'ব এ, আৰু ইয়াৰ পৰা আমি ইয়াৰ সুপ্ৰিমামটোক ক'ম বি বুলি, আৰু ইনফিমামটো হ'ব সেম এ। ঠিক আছে, ইয়াৰো তেনেকৈ আপাৰ বাউণ্ড বি হ'ব, ক্লোজ ইণ্টাৰভেল এইটো এটা, লোৱাৰ বাউণ্ড এ, ইনফিমাম সেম এ হ'ব, সুপ্ৰিমাম বি। এতিয়া এই সেটটো আমি এইবাৰ দেখাইছিলোঁ ইয়াৰ আগৰ ক্লাছটোত। এই সেটটো কেনেকুৱা হ'ব 1/2 1/3 . ঠিক আছে, আমি যাহাই এনৰ ভেলুটো বঢ়াই বঢ়াই গৈ থাকোঁ, এনৰ ভেলুটো যদি আমি ইনফিনিটিলৈ লৈ যাওঁ, এই সেটটো 0 ফালে ইয়াৰ পইণ্টছবোৰ গতি কৰিব, কাৰণ ইয়াৰ আগৰ পইণ্ট পিছৰ পইণ্টটো আগৰ পইণ্টতকৈ সৰু হয়। তেনেকৈ তেনেকৈ ই 0 ফালে, কিন্তু 0 হৈ নাযায়গৈ লাষ্টৰ পইণ্টটো, কিন্তু 0 ফালে গৈ থাকিব। সো সেইকাৰণে ইয়াৰ আমি লোৱাৰ বাউণ্ডটো 0 বুলি লওঁ, আৰু আপাৰ বাউণ্ডটো ইয়াৰ 1 হয়, আৰু তেনেকৈ ইয়াৰ ইনফিমামো 0 হ'বগৈ, সুপ্ৰিমাম 1 হ'বগৈ। তেনেদৰে আমাৰ ওচৰত আৰু এটা সেট আছে, আৰু এই সেটটোৰ এলিমেণ্টবোৰ কেনেকুৱা হ'ব, প্ৰথম এলিমেণ্টটো হ'ব -1, ছেকেণ্ডটো হাফ, তাৰপিছৰটো -1/3। এতিয়া এই সেটটোকে যদি আমি
ৰিয়েল নাম্বাৰ লাইনডালত চাওঁ 0 তো ইয়াৰ প্ৰথম এলিমেণ্টটো কি হৈছিলে -1 হৈছিলে ঠিক আছে সেকেন্ডটো হাফ হৈছিলে সাপোজ এটো যদি আমি 1 বুলি লওঁ তো এটো হাফ হ'ব থাৰ্ড হৈছিলে -1/3 সো এটো ক'ত বহিব এটো ইয়াত বহিব -1/3 তাৰ পিছত কি আহিব 1/4 আহিব 1/4 টো বহিব ইয়াত তাৰ পিছত আহিব -1/5 -1/5 সো মানে 0 ফালে গৈ আছে সো ইয়াৰ পৰা দেখিব পাইছে যে ইয়াত আটাইতকৈ সৰু এলিমেণ্টটো কি হ'ব -1 আৰু ইয়াত আটাইতকৈ ডাঙৰ এলিমেণ্টটো কি হ'ব হাফ সো ইয়াত সেইভাবে আপাৰ বাউণ্ড আহিব কি হাফ লোৱাৰ বাউণ্ড আহিব 1 -1 সৰি আৰু ইনফিমাম আহিব তেনেকৈ -1 আৰু সুপ্ৰিমাম আহিব হাফ সো এনেকৈ আমি উলিয়াব পাৰোঁ প্ৰায়ভাগ আপাৰ বাউণ্ড আৰু সুপ্ৰিমাম বা লোৱাৰ বাউণ্ড ইনফিমাম একেই হয় কিছুমান ক্ষেত্ৰতহে অলপ বেলেগ বেলেগ কিন্তু প্ৰায় একেই থাকে তেনেদৰে আৰু এটা এক্সাম্পল আছে আমাৰ হাতত 1 + -1 to the power n/n সো এইটো কেনেকুৱা হ'ব এই সেটটো হ'ব ইয়াৰ ফাৰ্ষ্ট এলিমেণ্টটো কি আহিব ইয়াত যদি আমি 1 ৰাখোঁ তেতিয়া ইয়াৰ ফাৰ্ষ্ট এলিমেণ্টটো কি হ'ব 0 হ'ব ঠিক আছে তাৰ পাছৰটো কি হ'ব 1 + 1/2 so 1 - 1/3 so এনেকৈ গৈ থাকিব so that means কি আহিব 0 আহিব 3/2 then 2/3 so এনেকৈ গৈ থাকিব then আহিব 5/4 4/5 ... so same আমি যদি এই বস্তু ৰিয়েল লাইনডালত চাওঁ যেতিয়া এনেকুৱা কিছুমান সেট দিয়া থাকিব সদায় আপোনালোকে ৰিয়েল লাইনডাল ড্ৰ কৰি চাব ভালদৰে বুজি পাবলৈ সুবিধা হয় সো ইয়াৰ ফাৰ্ষ্ট এলিমেণ্টটো কি হ'ল 0 হ'ল তাৰ পাছত আহিলে 3/2 মানে কিমান হ'ব 1.5 আহিব সো এইটো যদি 1 হয় 2 হয় আহিব 3/2 তাৰপিছত কি আহিব 2/3 সো আহিব ইমান মনত আহিব তেনেকৈ 4/5 আহিব ইমানত আহিব 4/5 ঠিক আছে সো এই ইয়াৰ ফালে আহি আছে সেম সো ইয়াৰ আটাইতকৈ সৰু এলিমেণ্টটো কি আছিলে 0 আছিলে সো ইয়াৰ লোৱাৰ বাউণ্ডটো কি হ'ব 0 হ'ব ইয়াতকৈ ডাঙৰ এলিমেণ্ট কি পাইছিলোঁ আমি 3/2 পাইছিলোঁ তেনেকৈ ইয়াৰ ইনফিমামো কি হ'ব 0 হ'ব সুপ্ৰিমাম কি হ'ব 3/2 সো আমি তেনেকৈ আৰু চাব পাৰোঁ আৰু বিচাৰিব পাৰোঁ আমি এটা সেটৰ সুপ্ৰিমাম আৰু ইনফিমামটো কেনেকৈ চায় তো আপোনালোকেও এনেকৈ এক্সাম্পল লৈ পেলাই ড্ৰ কৰি চাব ৰিয়েল লাইনডালত সুবিধা হ'ব সো আজিলৈ ইমানেই নতুন ভিডিঅ'ত লগ পাম আপোনালোকৰ কিবা যদি টপিক নুবুজা আছে ৰিকমেণ্ড কৰিব পাৰে মই বুজাবলৈ চেষ্টা কৰিম ধন্যবাদ শুভৰাত্ৰি